আজি মই বনাম আটাৰে বিস্কুট। তাৰ কাৰণে মই লৈছোঁ এয়া একাপ আটা, এটা ডাঙৰ কাপত, আৰু এয়া মই পিচি থৈছোঁ চেনিখিনি মই মিক্সিত গুড়ি কৰি লৈছোঁ আগতীয়াকৈ। এয়া চেনি আৰু পৰিমাণ মতে মই অলপ বেকিং পাউডাৰ দিছোঁ। এয়া চাওকচোন, এয়া বেকিং পাউডাৰ। এতিয়া মই এইখিনি ধুনীয়াকৈ ৰিফাইন তেলেৰে সানি ল'ম। বেছি বস্তু একো দিয়া নাই, কম বস্তুৱে দিছোঁ। কম বস্তুতে মই এতিয়া এই ৰিফাইন দি পেলাই এই বিস্কুটখিনি তৈয়াৰ হ'বলৈ সানি ল'ব লাগিব। ৰিফাইন তেল, আটা, বেকিং ছ'ডা আৰু চেনিটো মিক্সিত গুড়ি কৰি লৈছোঁ। আৰু মই লাষ্টত আৰু কিবা এবিধ দিম, সেইটো আপোনালোকে চাই থাককচোন কি দিওঁ। এতিয়া মই এইখিনি মাৰি ল'ম। এয়া মোৰ ধুনীয়াকৈ আটাখিনি এনেকৈ ৰিফাইন তেলেৰে সানি ল'লোঁ। এতিয়া সানি পেলাই মই অলপ সময় এইখিনি এনেকৈ থৈ দি ইয়াৰ বাবে মই আৰু এটা বস্তু তৈয়াৰ কৰিছোঁ। যিটো বস্তুত মই এতিয়া বনোৱাৰ কাৰণে মই লৈছোঁ এয়া ইডলি ষ্টেণ্ড। এই ষ্টেণ্ডকেইটা এতিয়া মই অলপ ৰিফাইন তেল, হয়তো ঘি, বাটাৰ কিবা লগাই ল'ম। লগাই নল'লে বিস্কুটটো লাগি ধৰা চান্স থাকে, তাৰ বাবে মই এতিয়া অলপ ৰিফাইন লগাই ল'ম। এতিয়া মই যিটো আটা সানি থৈছিলোঁ চাওকচোন, এইটো ধুনীয়াকৈ কোমল হৈ গৈছে। এতিয়া মই এনেকৈ বিস্কুটৰ নিচিনাকৈ গোলকৈ বনাই ইয়াত দিম। এইটো ধুনীয়াকৈ এনেকৈ গোল হ'ব লাগিব। গোল হোৱাৰ পিছত মই এই যিটো সাজটো আছে, সাজটো সমান কৰি পেলাই মই ইয়াত দি আপোনালোকক দেখুৱাই আছোঁ। এই ষ্টেণ্ডকেইডালত মই অলপ 1 টোপ 2 টোপকৈ এনেকৈ ৰিফাইন দি লৈছোঁ। এনেকৈ এতিয়া মই এনেকৈ ৰিফাইন লগাই ল'ম। এনেকৈ গোটেইকেইটা ৰিফাইন লগাই ল'ম, যাতে বিস্কুটকেইটা লাগি নধৰক। আপোনালোকেও এনেকৈ কেতিয়াবা বনাই চাব। আপোনালোকৰ তাত যদি এনেকুৱা ষ্টেণ্ড নাথাকে, তেতিয়া আপোনালোকে কি কৰিব, এখন কাঁহীত ধুনীয়াকৈ এনেকৈ দি ল'ব পাৰে। আপোনালোকৰ তাত যদি এনেকৈ ষ্টেণ্ড নাথাকে, তেনেহ'লে আপোনালোকে এখন কাঁহী ল'ব। কাঁহীত এনেকৈ গোলকৈ মই যেনেকৈ এতিয়া ইয়াত দিম, তেনেকৈ কাঁহীত দিও বনাব পাৰিব। মই আপোনালোকক কাঁহীত দিও দেখুৱাই আছোঁ আৰু এইটোত দিও দেখুৱাই আছোঁ কেনেকৈ বনাম। এয়া চাওকচোন, আমি এনেকৈ ধুনীয়াকৈ ইডলি ষ্টেণ্ডত পিঠাখিনি এনেকৈ গোলকৈ এনেকৈ পিঠাৰ দৰে, বিস্কুট হয় পিঠাৰ দৰে এনেকৈ আমি দি দিছোঁ। আপোনালোকে মই যে কৈছিলোঁ, কাৰোবাৰ তাত যদি ষ্টেণ্ড নাথাকে, তেনেহ'লে কাঁহীত বনাব পাৰিব। কাঁহীত আপোনালোকে এনেকৈ বনাব। চাওকচোন, এনেকুৱা এখন কাঁহী লৈ ল'ব। ইয়াত আপোনালোকে ধুনীয়াকৈ ৰিফাইন তেল লগাই ল'ব। ৰিফাইন তেল লগাই যেনেকৈ মই ইয়াত বিস্কুটৰ শ্বেপটো বনাই দিছোঁ, তেনেকৈ বনাব পাৰিব। এতিয়া কাঁহীখনত মই এনেকৈ বিস্কুটৰ শ্বেপটোৰ দৰে গোল কৰি এনেকৈ, তাৰমানে বস্তুটো যেতিয়ালৈকে আপুনি বনাব নহয়, এনেকৈ যদি গোল লাডুৰ দৰে গোল কৰি দিয়ে, বস্তুটো ফাটি যায়। তাৰ বাবে আপুনি এনেকৈ হাতৰ হেঁচাতে গোল কৰিব লাগিব। এনেকৈ মই এনেকৈ গোল কৰি ল'লোঁ আৰু লাহেকৈ এনেকৈ হেঁচি দিব। বেছি জোৰে নেহেঁচিব, কাৰণ বস্তুটো যেতিয়া আমি জুই টাপত দিম, বস্তুটো নিজে বহলি যাব, সিজিব যেতিয়া। সেই এনেকৈ এখন কাঁহীত দি আপোনালোকে কেৰাহীত নিমখ দি আৰু এনেকৈ কেৰাহীত ষ্টেণ্ড দি এনেকৈ বহাই দি ঢাকনি মাৰিও দিব পাৰিব। মই আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ কৰিব, কিন্তু মই এতিয়া ইডলি ষ্টেণ্ডত যিহেতু বনাম, এতিয়া মই ইডলি ষ্টেণ্ডৰ প্ৰচাৰটো কৰি লৈছোঁ। এই চাওকচোন, মই এনেকৈ দি লৈছোঁ ইডলি ষ্টেণ্ডত। তাৰপিছত মই এতিয়া কি দিম জানেনে, যাতে বিস্কুটটো উঠে, যাতে খায়ো ভাল লাগে, দেখাটো ভাল লাগে। তাৰ বাবে মই এনেকৈ কি কৰিম, অলপ জেলি ইয়াৰ মাজত এনেকৈ দি দিম, যাতে দেখাত ভাল দেখি এনেকৈ জেলি দি দিম। আপোনালোকৰ জেলি যদি নাথাকে, তেনেহ'লে আপোনালোকে বাদাম দিব পাৰে, কাজু দিব পাৰে, যিকোনো ড্ৰাই ফ্ৰুট এনেকৈ সজাই দিব পাৰে। সেয়া মই এনেকৈ ইয়াত জেলি দি দিছোঁ। তেনেকৈ মই গোটেইবিলাকতে এনেকৈ জেলি দি আপোনালোকক দেখুৱাই আছোঁ। মই যে আপোনালোকক কৈছিলোঁ যে কেৰাহীটো বনাব পাৰিব, এই কেৰাহীটো এনেকৈ ইয়াৰ তলত নিমখ দিব নিমখ দি এনেকৈ এইটো ষ্টেণ্ডটো এনেকৈ দি ইয়াৰ ওপৰত এনেকৈ কাঁহীখন বহাই দিব। মই যিহেতু ইয়াত নবনাওঁ, এতিয়া জাষ্ট আপোনালোকক দেখুৱাৰ কাৰণে মই এইখিনি কৰি আছোঁ। তাৰে পিছত কি কৰিব, এনেকৈ এখন ঢাকনি মাৰি দিব। এইটো কেৰাহীত বনোৱা ষ্টাইলটো হয়, আৰু আপোনালোকে যেতিয়া কেৰাহীত বনাব, তেতিয়া এইটো এনেকৈ ষ্টেণ্ডটো তলত পাৰি ল'ব।
এয়া মই কুকাৰত নিমখ দি দিছোঁ নিমখৰ পিছত এতিয়া মই কি কৰিম এই কুকাৰৰ যে এই চিটিটো এনেকৈ উলিয়াই ল'ম চিটিটো নিদিওঁ এয়া মই বিস্কুটখিনি যে ষ্টেণ্ডত লগাই থৈছিলোঁ এতিয়া মই ইয়াতে ধুনীয়াকৈ এটা এটাকৈ ইয়াতে সুমুৱাই লগাই দিম এয়া ষ্টেণ্ডাৰত লগাই ল'লোঁ কেতিয়াবা কি হয় ঘৰত সকলোবোৰ বস্তু থাকিলেও কেতিয়াবা মানে কিছুমান আনকমন বস্তু এটা খাবলৈ মন যায় সেইকাৰণে আটা চেনি বেলেগটো একো দিবলগীয়া হোৱা নাই আটা চেনি অলপ বেকিং সোডা আৰু জেলিটো দিব পাৰে নিদিব পাৰে এইটো জাষ্ট অলপ ষ্টাইল শ্ব' আহে কাৰণে জেলিটো দিছোঁ এনেকৈ কেতিয়াবা বনাই চাবচোন খাই কেনেকুৱা লাগে জনাব আৰু এইটো আপোনালোকে 3-4 দিনলৈকেতো থাকি যায় আপোনালোকে এতিয়া কি কৰিব এয়া এনেকৈ ষ্টেণ্ডতো কুকাৰটোৰ ভিতৰত সুমুৱাই দিম কুকাৰটোৰ ভিতৰত সুমুৱাই মই এয়া কুকাৰটোৰ ভিতৰত সুমুৱাই দিলোঁ এতিয়া মই এই কুকাৰৰ চিটিটো খুলি লৈছোঁ ৰবৰডাল নুখুলিলে হয় যিহেতু চিটিটো যোৱাৰ পিছত হেৰি হয়েই হাৱাটো গুচিয়ে যায় ওপৰেদি এয়া মই 4 মিনিটৰ পিছত চাম বেছি জুইটো ষ্টিম বেছি নিদিওঁ অকণমানকৈ দিছোঁ অলপ পিছত দেখুৱাই হৈ গৈছে এতিয়া দাঙি চাইছোঁ এয়া চাওকচোন আমাৰ পিঠা কি ধুনীয়া হালধীয়া ৰং হৈ গৈছে আৰু বস্তুটো এনেকৈ ডাঙৰকৈ বহলি গৈছে মই যেতিয়া লাডু কৰি দিছিলোঁ সৰু সৰুকৈ দিছিলোঁ তাৰ কিয় দিছিলোঁ যাতে গৰমৰ ভাপত যেতিয়া বস্তুটো সিজে ফুলি বহলি যায় ইয়াত ফুলি গৈছে আৰু যিটো জেলি দিছিলোঁ জেলিটো এনেকৈ বিয়পি ওলাই গৈছে মাজৰ পৰা এতিয়া আমাৰ ইয়াত বিস্কুট হৈ গ'ল মই গেছটো বন্ধ কৰি দিলোঁ এয়া এতিয়া ঠাণ্ডা হ'ব দিম ঠাণ্ডা হোৱাৰ পিছত মই ধুনীয়াকৈ এতিয়া গৰম হৈ আছে ঠাণ্ডা হোৱাৰ পিছত মই ধুনীয়াকৈ এখন কাঁহীত উলিয়াই আপোনালোকক দেখুৱাই আছোঁ এয়া মই ষ্টেণ্ডৰ পৰা বিস্কুটকেইটা উলিয়াই ল'লোঁ এয়া চাওকচোন কি ধুনীয়া বিস্কুট হৈ গৈছে আমাৰ এয়া ধুনীয়াকৈ হালধীয়া হালধীয়া নিচিনা ধুনীয়াকৈ এয়া মানে বিস্কুটটো এনেকৈ আপোনাক বিস্কুটৰ নিচিনা ভাঙিব পাৰিব এয়া যিহেতু টান হৈ গৈছে ঠাণ্ডাও পৰিছে এনেকৈ আপোনালোকে কেতিয়াবা বনাই চাব যদি ভাল লাগিছে এটা লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো এইটো আটাৰ বিস্কুট হয়